সকলোকে নমস্কাৰ আৰু আপোনালোক সকলোৱে বৰ্তমান চাই আছে অসমৰ এটা শিক্ষা কেন্দ্ৰিক ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰিয়াংকুল চৌধুৰী বিদেশী বন্ধু দুৰ্ভগীয়া আজি কিয়নো বন্ধু অকল ভৰিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এডৰ এণ্ট্ৰেঞ্চ দিছিল, তেওঁলোকে ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি আছে। হয়, আমিও অপেক্ষা কৰি আছোঁ বহুতে যে বি এডৰ ৰিজাল্ট আচলতে কেতিয়া দিব, আমি এডমিশ্যন ল'ব লাগে। আপোনালোকে গম পাইনে আজি বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এডমিশ্যন হৈ গ'ল, মানে বি এডৰ এডমিশ্যন, তেওঁলোকৰ মেৰিট লিষ্টটো ওলাল, এডমিশ্যন মানে কনফাৰ্ম হৈ গ'ল বহুতৰ। গতিকে গুৱাহাটী ইউনিভাৰ্চিটিৰ ইমান লেট, মানে বহুতে কমেণ্ট কৰি আছে যে ইমান লেজি লেজি ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি। আচলতে বহুত কাম বাকী আছে কৰিবৰ কাৰণে, অতি সোনকালে কামবিলাক হৈ আছে, আমি ইউনিভাৰ্চিটিৰ গাত মানে দুখ দিলে নহ'ব, লাহে লাহে কামবিলাক হৈ থাকে, এটা প্ৰচেছৰ মাজেৰে কামবিলাক হয়। মানে বহুতকেইটা কাম একেলগে হেণ্ডেল কৰিব লাগে, বহুকেইখন কলেজ এফিলিয়েট কলেজ একেলগে চাব লাগে, এইবিলাক কামৰ বাবে ইউনিভাৰ্চিটিৰ অলপ কিছু মানে লেট হয়, তাত আমি দায় দুখ ধৰিব নালাগে। গতিকে এতিয়া বি এডৰ ৰিজাল্ট আমি নটিফিকেশ্যনখন যদি চাবলৈ যাওঁ, যিখন নটিফিকেশ্যন তেওঁলোকে পাব্লিছ কৰিছিল, আমি ইয়াৰ ওপৰত বহুকেইটা ভিডিঅ' বনাইছোঁ অলৰেডি, আপোনালোকে চাইছে চাগে ৰিজাল্ট, মানে এডমিট কাৰ্ড কেতিয়া ইছ্যু হ'ব গোটেইখিনি সত্যতা প্ৰমাণ হৈছে ভিডিঅ'বিলাকত। আৰু বহুতে এটা ভিডিঅ'ত মোক কমেণ্ট, বেয়া বেয়া কমেণ্ট দিছিল, তাৰ ওপৰত নেক্সট ভিডিঅ' বনালোঁ, তাৰে পিছত আৰু এটা বনালোঁ যে সত্যতাটো দাঙি ধৰিলোঁ যে এডমিট কাৰ্ড কেতিয়া হ'ব, কেনেকৈ হ'ব, এইবিলাক গোটেইখিনি মিলিছে। গতিকে আপোনালোকে মোক দায় দুখ ধৰি লাভ নাই, গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। আমি নটিফিকেশ্যনখন যদি পঢ়োঁ, ইয়াতে অনলাইন এপ্লিকেশ্যন হৈছিল 22 তাৰিখৰ পৰা 1 নৱেম্বৰলৈকে, ঠিক আছে। এডমিট কাৰ্ড ডাউনলোড হ'ব বুলি লিখিছিল ইয়াত 8 তাৰিখৰ পৰা 12 তাৰিখলৈকে, কিন্তু 8 তাৰিখৰ পৰা 12 তাৰিখলৈকে এডমিট কাৰ্ড ডাউনলোড নহ'ল, আমাৰ কি 14-নে 17 তাৰিখে এডমিট কাৰ্ড ডাউনলোড হৈছে। আপোনালোকে ডেটটো ক'ব, মই পাহৰিয়ে গ'লোঁ ভিডিঅ' বনাই বনাই। তাৰপিছত ডেট অফ এক্সামিনেশ্যন 21 তাৰিখে হৈ গ'ল এক্সামিনেশ্যনটো। তাৰপিছত আপলোড মেৰিট লিষ্ট 26/11/2021। আজি কিমান তাৰিখ, আজি যদি আমি তাৰিখটো চাবলৈ যাওঁ, আজি 1 ডিচেম্বৰ, 26, 28, 29, 30, 31, 31, 30 নৱেম্বৰ, 1 তাৰিখ। হাঁ, ঠিক আছে, ইমান দিন হৈ গ'ল, 26 তাৰিখৰ পৰা বহুতে ৱেইট কৰিলে, কিন্তু এতিয়ালৈকে বি এডৰ যিখন মেৰিট লিষ্টে পাব্লিছ হোৱা নাই, আমি ছিট পাম নে, বা আমাৰ ৰিজাল্টটো কি হ'ল, পৰীক্ষাও সিমান এটা বহুতৰ ভাল হোৱা নাই। মই গম পাইছোঁ বহুতৰ ভাল হোৱা নাই, যে পেপাৰখনে বহুত ক্ৰিটিকেল হৈছে বুলি কৈছে বহুতে, যে এ পি এছ চি লেভেলৰ কুৱেশ্যন আহিছে, বহুতৰে টান হৈছে, তাৰে ভিতৰতে বহুতে পাছ কৰিব, তাৰে ভিতৰতে বহুতৰে এডমিশ্যন হ'ব, বুজি পাইছেনে আপোনালোকে। গতিকে চিন্তাৰ কোনো কাৰণ নাই, বি এড বুলি কথা নাই, আপোনালোকে আগন্তুক দিনত বহুতকেইটা এক্সাম আছে, সেইবিলাকৰ কাৰণে প্ৰিপেৰেশ্যন কৰক। তাৰপিছত আপোনালোকৰ যিবিলাক এক্সাম হ'বলগীয়া আছে আগলৈ, সেইবিলাকৰ কাৰণে এ পি এছ চিয়ে হওক বা বেলেগ বেলেগ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন চলাই যাই থাকক, আপোনালোকে নিশ্চয় আপোনালোকে সফল হ'ব। কিন্তু অনলি বি এড বুলি কথা নাই, যে বি এডৰ কাৰণে কিছুমানে পাগল হৈ গৈছে, যে বি এডটো মানে কি হ'ব, আমাৰ কি নহ'ব, ৰিজাল্ট পৰীক্ষা ইমান এটা ভাল নহ'ল, এইটো নহ'লে মোৰ একোৱেই নহ'ব জীৱনটো, কিবা বি এডতে কিবা কিছুমান ছোৱালী দেখিছোঁ মই, যে বি এডতে কিবা কৈছে মোৰ একোৱেই নহ'ব, মোৰ লাইফটোৱে বৰবাদ, মোৰ এক্সামটো বেয়া হ'ল, মই পঢ়িবও নোৱাৰিলোঁ, আৰে বি এড বি এডকে পাগল হৈ গৈছে। মই বি এডৰ পৰীক্ষা দিছোঁ নিজে, মোৰ ডি এল এড আছে, কিন্তু মই বি এডৰ পৰীক্ষাটো মই এনেই দিছোঁ, মই জাষ্ট প্ৰেক্টিছৰ কাৰণে দিছোঁ, এনেই 1100 টকা এটা জাষ্ট দিছোঁ ইউনিভাৰ্চিটিক, এডমিট মানে এপ্লাই কৰি দিছোঁ, মই পঢ়াও নাই এবাৰ, অলপো চোৱা নাই, যি পাৰিছোঁ সেইকেইটা লিখিছোঁ, নিজক জুখি চাইছোঁ কিমান পাৰিছোঁ, কিমান নোৱাৰোঁ মই, কিমান পাৰোঁ সেইটো জুখি চাইছোঁ, ঠিক আছে। গতিকে ইয়াতে টেণ্টেটিভ, TENTATIVE, টেণ্টেটিভ শব্দটোৰ অৰ্থ এটা মানে কি লিখিছিল ইয়াতে, টেণ্টেটিভ মানে নমুনা, নমুনা বুজায় এই শব্দটো, আমি যদি ডিক্সনেৰীত চাব যাওঁ অভিধানিক আৰ্থমতে নমুনা, এটা নমুনা দিছে আৰু 26 তাৰিখে। কিন্তু আপোনালোকে ৱেইট কৰিব লাগিব 10 ডিচেম্বৰলৈকে, ঠিক আছে, 10 ডিচেম্বৰৰ 10 তাৰিখৰ ভিতৰত আপোনালোকৰ মানে মেৰিট লিষ্ট ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আমি অপেক্ষা কৰিব লাগিব 10 ডিচেম্বৰৰ 10 তাৰিখলৈকে, তাৰ আগতো আহি যাব পাৰে, 7 তাৰিখেও আহিব পাৰে, 6 তাৰিখেও আহিব পাৰে, কিন্তু 10 ডিচেম্বৰৰ 10 তাৰিখলৈকে আমি অপেক্ষা কৰিব লাগিব, কিন্তু 10 ডিচেম্বৰ মাহটো পাৰ হৈ নাযায়, এইটো কথা আপোনালোকে ক্লিয়াৰলি বুজক, যে 10 ডিচেম্বৰ মাহটো আপোনালোকৰ পাৰ হৈ নাযায়, 1 জানুৱাৰী পাই নাযায়, ঠিক আছে, বুজি পালে। আমি 10 ডিচেম্বৰৰ 10 তাৰিখলৈকে ৱেইট কৰি চাব লাগিব, তাৰপিছত আমি বি এডৰ ৰিজাল্টটো পাই যাম, এনেকুৱা টাইমতে দিব, গধূলি বা ৰাতিপুৱা টাইমত 12টা বজাৰ পিছত এনেকুৱা টাইমতে দি দিব, আপোনালোকে পাই যাব ৱেবছাইটত। আপোনালোকে কেনেকৈ পাব ৰিজাল্টটো, আপোনালোকে জিঅ' বি এড প্ৰগ্ৰেম নহয়, ইয়াতে জিঅ' বুলি লিখিলে, জিঅ' বুলি লিখাৰ লগে লগে এইটো হৈছে www.guwahati.ac.in, ইয়াতে ক্লিক কৰিলে, ক্লিক কৰাৰ লগে লগে ANAANCC A Great Institution, ইয়াতে ৱেবছাইটটো বহুত শ্ল'
গতিকে আৰু বিএডৰ ৰিজাল্ট কেনেকৈ চাব লাগে আপোনালোকে নিজে পাৰিব চাব, তাতে গৈ আপোনালোকে য'ত এপ্লাই কৰিছিল বা নোৱাৰিলে দোকান এখনত যাব, দোকান এখনত গৈ আপোনালোকে পাৰিব। আজিকালি আছে মানুহ আপোনালোকক দেখাই দিব এইবিলাক ৰিজাল্ট এতিয়া দিয়াই নাই, যদি মই এইবিলাক আপোনালোকক শিকাই থাকোঁ সময়বিলাক বৰবাদ হৈ যাব, আমাক এতিয়া ৰিজাল্ট লাগে, ফাৰ্ষ্ট ৰিজাল্ট লাগে, তাৰপিছত আমি চাম। অ'কে ক্লিয়াৰ হৈছে আপোনালোকৰ, ক্লিয়াৰ মানে কনচেপ্টখিনি ক্লিয়াৰ কৰি দিলোঁ যে আপোনালোকৰ ৰিজাল্ট অতি সোনকালে দিব, যিহেতু এডমিট কাৰ্ডতো দেৰি কৰিলে গতিকে দিবই দিব। গতিকে আমি 10 তাৰিখলৈকে আমি অপেক্ষা কৰিব পাৰোঁ, 10 তাৰিখলৈকে আমি অপেক্ষা কৰাতনো কি আহে যায়, গতিকে 10 তাৰিখলৈকে আপোনালোকে অপেক্ষা কৰক, পাই যাব নিশ্চয়। আৰু সকলোৰে পৰীক্ষা ভাল হোৱাটোৱে কামনা কৰিছোঁ, ভাল এটা যাতে মাৰ্ক থাকে, যদিও আপোনালোকে ফেইল কৰে বা ফেইল মানে ফেইল পাছ বুলি কোনো কথা নাই, 20 পোৱা বা যদি কোনো ওপৰজনে 25 পাইছে 20 পোৱাজনেও ছিট পাব, যে হাই যদি কাট অফ 25 উঠিছে 20 পোৱাজনেও ছিট পাব, বুজি পাইছেনে চিষ্টেমটো এনেকুৱা। 0 পোৱাটোও পাব, যদি হাই উঠিছে 3 0 পোৱাটোও পাব, তেনেকুৱা আৰু। আপোনালোকে যাতে এটা ভাল মাৰ্ক থাকে সেইটোৱে বিচাৰোঁ মই, গতিকে ৰিজাল্টটো আপোনালোকৰ ভাল হওক, বহুতৰে পৰীক্ষা বেয়া হোৱা বুলি কৈছে, গতিকে টেনশ্যন নল'ব, একেবাৰে বিএডৰ কাৰণে একেবাৰে পাগল হৈ নাযাব। অ'কে থেংক ইউ ছ' মাছ ৱাচিং।